নমস্কাৰ। এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰ। পুনৰ দুসপ্তাহৰ বিৰতিৰ অন্তত ভূমিকম্পই জোকাৰি গৈছে পাকিস্তানক। পাকিস্তান অধিকৃত কাশ্মীৰত পুনৰ ভূমিকম্প আহিছে আৰু এই পৰ্যন্ত 3 লোকৰ মৃত্যুৰ খবৰ আহিছে আৰু বহু লোক এই ভূমিকম্পত আহত হৈছে। মাত্ৰ দুসপ্তাহ পূৰ্বে মিৰপুৰ অঞ্চল ভূমিকম্পই কঁপাই গৈছিল, য'ত 35 বা 40 লোকৰ মৃত্যু ঘটিছিল আৰু সেই মিৰপুৰতে পুনৰ ভূমিকম্প আহিছে আৰু পুনৰ প্ৰাণ হেৰুৱাইছে 3 লোকে। হতাহতৰ সংখ্যা বহু বৃদ্ধি পাব পাৰে বুলি চৰকাৰী সূত্ৰই প্ৰকাশ কৰিছে। কিন্তু প্ৰথম অৱস্থাত চৰকাৰী সূত্ৰই প্ৰকাশ পাইছে যে এই পৰ্যন্ত 3 লোকৰ মৃত্যুৰ খবৰ তেওঁলোকে নিশ্চিত কৰিছে আৰু কেইবাজনো লোক আহত হৈছে। আজি পুৱাৰ ভাগত এই ভূমিকম্প আহিছিল, আজি আগবেলা এই ভূমিকম্প আহিছিল। প্ৰায় 10:30 বজাত অহা ভূমিকম্পত কেইবাটাও ঘৰ ভাগি গৈছে। দুসপ্তাহ পূৰ্বে যিটো ভূমিকম্প আহিছিল তাৰ প্ৰাবল্য আছিল প্ৰায় 5.8 আৰু আজি অহা ভূমিকম্পটোৰ প্ৰাবল্য আছিল মাত্ৰ 3.8। কিন্তু পাকিস্তানত অট্টালিকাবিলাক ইমানেই দুৰ্বল যে এই 3.8 প্ৰাবল্য ভূমিকম্পতে কেইবাটাও অট্টালিকা ভাগি পৰিছে আৰু এই পৰ্যন্ত 3 লোকৰ মৃত্যু হৈছে। পুনৰ ভূমিকম্পই জোকাৰিছে পাকিস্তানক। 3 মৃত্যুৰ খবৰ আহিছে এই পৰ্যন্ত। পিঅ'কেত পুনৰ ভূমিকম্প আহিছে। মাত্ৰ দুসপ্তাহ পূৰ্বে অহা ভূমিকম্পত 40 লোকৰ মৃত্যু হৈছিল, কিন্তু পুনৰ আমি যিসমূহ ফটোগ্ৰাফছ আপোনালোকক দেখুৱাই আছোঁ সেয়া আজি অহা ভূমিকম্পৰ ফটোগ্ৰাফছ আমি দেখুৱাইছোঁ। ভূমিকম্প অহাৰ পিছৰ কেইখনমান ছবি আমি আপোনালোকক দেখুৱাইছোঁ কিদৰে অট্টালিকাবিলাক ভাগি পৰিছে আৰু 3 লোকৰ মৃত্যুৰ খবৰ আহিছে এই মুহূৰ্তত। আমি পৰিমিতাৰ কাষলৈ এই মুহূৰ্তত যাবলৈ চেষ্টা কৰিছোঁ। পৰিমিতা, পাকিস্তান অধিকৃত কাশ্মীৰত ইতিমধ্যে এটা 3.8 ৰিখ্টাৰ স্কেলৰ এটা ভূমিকম্প সংঘটিত হৈছে, ভূমিকম্পৰ ঘটনা হৈছে য'ত 3 লোকৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে আৰু কেইবাজনো লোক আহত হৈছে বুলি জানিব পৰা গৈছে আৰু আহত লোকসকলক চিকিৎসালয়লৈ প্ৰেৰণ কৰিছে। কিন্তু আৰু এটা তথ্য আহিছে এই মুহূৰ্তত যে হয়তো হতাহতৰ সংখ্যা আৰু অধিক হোৱাৰ সম্ভাৱনাই অধিক বুলি জানিবলৈ আমি পাইছোঁ। হয় পৰিমিতা, হতাহতৰ সংখ্যা যিকোনো মুহূৰ্তত বৃদ্ধি পাব পাৰে কাৰণ দুসপ্তাহ পূৰ্বে অহা ভূমিকম্পতে 40 লোকৰ মৃত্যু হৈছিল আৰু এই মিৰপুৰ অঞ্চলটো পাক অকুবাইড কাশ্মীৰত আছে। ইয়াত যিসমূহ অট্টালিকা গৃহ নিৰ্মাণ কৰা হয় অতি দুৰ্বল মানৰ গৃহ নিৰ্মাণ কৰা হয়, অতি দুৰ্বলভাৱে নিৰ্মাণ কৰা হয়। আচলতে পাকিস্তানৰ আন্তঃগাঁথনি অতি দুৰ্বল আৰু যি অঞ্চলৰ ভূমিকম্প আহিছে তাৰ অট্টালিকাবিলাক ভাগি গৈছে আৰু এয়া আমি দেখুৱাইছোঁ কেইটামান ভগা অট্টালিকা। এয়া আজি অহা ভূমিকম্পৰ পিছৰ কেইখনমান ফটোগ্ৰাফছ ইতিমধ্যেই সংবাদ প্ৰতিষ্ঠান ANI মুকলি কৰিছে আৰু সেই ফটোগ্ৰাফছ আমি আপোনালোকক দেখুৱাইছোঁ। কিন্তু কৰুণ ঘটনা সংঘটিত হৈছে, দুসপ্তাহ পূৰ্বে 40 মৃত্যু হৈছিল, পুনৰ আজি আহিছে ভূমিকম্প একেটা অঞ্চলতেই। প্ৰাবল্য যথেষ্ট কম যদিও কেইবাটাও অট্টালিকা ভাগি পৰিছে যাৰ বাবে 3 লোকৰ মৃত্যু হৈছে আৰু বহুকেইজন লোক আহত হৈছে, আহতসকলক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে।